back to my YouTube channel. Ahi golu aji aku atau tuh video logot. Aji hol magi purnima. Aduh mur falo pada apalok kokol ke magi purnima buhut buhut khubis terkil. Aduh magi purnima opoli ke. Amar koro kahot. Mana emang kahot tuh nih olok mandurat. Ada Gopal Mandir ase. Tuh magi purnima penting pesore. Ini mandir tuh Gopal Puja pertama hari. Aduh dia mau yuk. Apa dia udah lulus Gopal Puja jawab karena. Apalok aku udah ham puja ham kini gua ki. Tuh video tuh ekdom hekoloi side kibo. Ratipua ধর্মীয় কথা চর্চা কৰিছিল তারে অলপ ভিডিও ক্লিপ চাইলো আৰু আপোনালোকে জানেই কৃষ্ণ ভগৱানৰ বহুত কেইটা নাম তারে এটা নাম হল গোপাল তো কৃষ্ণ ভগৱানৰে পূজা হয় এখন গোখাই জনা ফুরাই আনি মন্দিরটো চারিওফালে এনেকৈ পাঁচপাক ঘুরাই এতিয়া আহি পালো মই পূজাত আৰু এইটোৱে গেট ধুনীয়াকে সজাইছে আৰু এইবাৰ বাসত্তৰতম গোপাল পূজা হয় আৰু পূজাৰ কাষতে এইবোৰ ধূপচাকি দোকান আছে আপোনালোক আহিলে ইয়াৰ পৰাই ধূপচাকি কিনিব পাৰিব বহুত মানুহ হৈছে পূজাত সকলোৱে মন্দিৰৰ ভিতৰত সোমাই আছে সেৱা কৰিবৰ কাৰণে আৰু মই এতিয়া সেৱাটো কৰি লওঁ মন্দিৰৰ বাহিৰত ৰাধা কৃষ্ণৰ মূৰ্তি ৰাখিছে আৰু সকলোৱে ইয়াতে চাকি ধূপ দি সেৱা কৰি আছে আৰু মন্দিৰটো কাষে কাষে এনেকে বহুতো ভগৱানৰ মূৰ্তি আছে আৰু মূৰ্তিবোৰ যিসকলে দিয়ে তেওঁলোকৰ নামবোৰ এনেকে ওপৰত লিখি দিয়ে ইয়াতে চালাৰু হৈ আছে পূজাত অহা মানুহসকলক ¡Gracias!
গোয়াল বুজার এখন স্টেজ ইয়াতে আয়তী সকলের নাম প্রসঙ্গ আর নাগারা নাম প্রদর্শন আদি হব গধূলি। যিসকল লোকে এই পূজাখনৰ বিষয়ে নাজানে তেওঁলোকে ভাবিছে চাগে যে এনেকৈ কলবোৰ কিয় ওলমাই থৈছে। আচলতে ভগৱানৰ নামত বহুতে এনেকৈ কলৰ থোক আগবঢ়ায় আৰু সেই কলৰ থোকবোৰ এনেকৈ ওলমাই থয় যাতে পূজা দহা মানুহবোৰে নিজে নিজে ছিঙি খাব পাৰে। পূজাৰ ফালৰ পৰা খিচিৰিৰ যোগান ধৰা হৈছে, তো এতিয়া ইয়াতে খিচিৰিটো খাই লওঁ। খিচিৰি তৰকাৰী বিলাহী টক আৰু পায়স দিছে, তো ধুনীয়াকৈ এতিয়া খাই লওঁ। তাত খিচিৰি খালোঁ আৰু খিচিৰি খাই এতিয়া ঘৰ গৈ আছোঁ। আজি ভিডিঅ'টো ইমানখিনি আছিল, যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।